আপনার নলবাৰী প্ৰণীতা ৰেষ্টুৰেণ্ট ইয়াতে যিমান মানুহ আছে আপনার সকলো আমাৰ অসমীয়া বুয়ারি তিৰুতা মানুহ খুব ধুনিয়া ড্ৰেছ পাতি খুব ধুনিয়াকে কৰিছে আৰু ভাল লাগিছে ৰেষ্টুৰেণ্টখনত আহি পাইকাৰ কুচি ন পাইকাৰ কুচি নলবাৰী এয়া আপনার বাইদেউ আমাৰ টুকনটো লৈ ৰৈ আছে এইখন হৈছে আপনার নলবাৰী প্ৰণীতা ৰেষ্টুৰেণ্ট আপনার ইয়ার পৰঠা দিছে বিশেষ বিৰাতে ডাঙর পৰঠাখন আপনার ইয়ার সবজি দিছে দামটো কিমান লৈছে কিমান দাম 30 টকা আপনার 30 টকাত বহুতেই দিছে বহুত ডাঙর পৰঠাখন দেই আপনার ইয়াতে সকলো বুয়ারি মানুহ আৰু চাফ চিকুণ বিৰাতে ভাল লাগিছে এয়া মই ৰুটি লৈছোঁ আপোনাৰ মিক্স ভেজত 90 ৰুপিজ আৰু ৰুটি পাৰ প্লেট আপোনাৰ পাৰ পিচ 10 টকা একচুৱেলি একদম ৰাতিপুৱাই ওলাই আহিলোঁ সুধা চাহ একাপ খাই বিৰাতে ভোক লাগিছিলে আপোনাৰ এয়া প্ৰণীতা ৰেষ্টুৰেণ্ট এণ্ড ফাষ্টফুড AC আপোনাৰ মাছ দেখা পাইছোঁ সাধাৰণতে সৰু মাছ ভাল পাওঁ এইফালে আহকচোন চাওঁ সৰু মাছ আপোনাৰ এ আপনার মোয়া মাছ বেশি আছে মোয়া মাছ ডাইরেক্ট ফিশারির পর বলে উঠাই আনছে রাতেপয়ে দিয়ক আধা কেজি দিয়ক এতিয়া গুৱাহাটী লৈ যাম থাকিব বুলি কৈছে থাকিব নহয় এইমাত্ৰ মৰা যি আছেতো গাঁঠিটো নামাৰিব দাদা গাঁঠিটো নামাৰিব গাঁঠিটো মাৰিলে গৰম হৈ যাব কুটি যাব আপোনাৰ 150 টকা কেজি কৈছে এনেই গুৱাহাটীত 200 টকা হয় আপোনাৰ এয়া আপোনাৰ দিছে আধা কেজি অলপ বেছি 80 টকা ল'ব ঠিক আছে মাছ ললো লৈ পেলাই এতিয়া আপোনাৰ ষ্টাৰ্ট দিওঁ নলবাৰী কামটো হ'ল আৰু এতিয়া ওলাইছোঁ আৰু যাবলৈ দেই এয়া মোৰ লগত মোৰ সহযোগী আছে মীৰা লামেন নমস্কাৰ ৰাতিপুৱা সোনকালে আহিলোঁ অৱশ্যে অফিচো সোনকালে খুলিছে ৰাতিপুৱা যদি আপুনি সোনকালে উঠে বহুত কাম হয় মোৰ ইমান ডাঙৰ কাম এটা হ'ল মই ভাবিব পৰা নাই বহুত ডাঙৰ কাম এটা কৰি দিছে মই নলবাৰী LIC অফিচত আহিছিলোঁ দেৰিলৈকে এতিয়া লকডাউন বুলি শুই থাকি লাভ নাই মই 5টাতে উঠিছোঁ 5টাত উঠি মই ঠিক 7টামানত বাইহাটা চাৰিআলি পাই গৈছোঁ পাই পেলাই মই হিৰালোক লৈ পেলাই মই বোলো ব'লা যাওঁ সি যিহেতু ভালকৈ চিনি পায় আহি এয়া হ'লেই 10:30 বাজিলে এতিয়া যাবই হ'ল ৰেষ্টুৰেণ্টতো সোমালোঁ হোটেলত সোমাই খালোঁ এইফালে গৈ আছোঁ আৰু মোৰ এটা বৰ বেয়া অভ্যাস আছে আপোনাৰ ক'ৰবালৈ গ'লে য'তে যি পাওঁ শাক পাচলি ৰাস্তাই ঘাটে সেইবোৰ কিনি আপোনাৰ লৈ পেলাই গোটেই গাড়ী ভৰি আহে ঘৰত ইফালে মানুহ কম পিছত আহি নষ্ট হয় কিন্তু দেখিলে ল'বলৈ মন যায় আৰু কম দামতে পায় কাষত মানুহবোৰে বেছি থাকে সেইবোৰ চব আমাৰে মানুহ গতিকে আজি অৱশ্যে শাক পাচলি পোৱা নাই মাছে ল'লোঁ আৰু মোৱা মাছকেইটা ভাল লাগিছে যি আছে আচৰিত কথা গৈ পেলাই কিবা এটা আইটেম বনাম আৰু এতিয়া ভবা নাই গতিকে আইটেমটো বনাই আপলোড কৰিম বতৰ ভাল আজি বিৰাতে ভাল হেৰি নাই ৰ'দো নাই বৰষুণো নাই ধুনীয়া বতৰ ৱেডাৰ টেম্পাৰেচাৰো বঢ়িয়া চলাই ভাল লাগিছে গাড়ী নলবাৰীৰ পৰা আমি ৰিটাৰ্ণ হৈ আছোঁ এতিয়া এৰিলোৱে নলবাৰী প্ৰায় পাৰ হ'লোৱে আৰু ডিষ্ট্ৰিক্ট কামৰূপ সোমালোঁ আমি এতিয়া কামৰূপ সোমাই গৈছোঁ এতিয়া অৱশ্যে ভয়ে ভয়ে আহিছিলোঁ কামটো হ'ব নাই ইণ্টাৰ ডিষ্ট্ৰিক্ট বন্ধ আছে বুলি কৈছিলে যাতায়াত অৱশ্যে ইয়াতে আপোনাৰ যাতায়াত ৰাস্তাটো কোনেও সোধা নাই অৱশ্যে মোৰ ইয়াতে মই অফিচিয়েল ডকুমেণ্টছ গোটেইবোৰ লৈ আহিছোঁ বোলো ৰাস্তাত সুধিলে মই যিহেতু অফিচিয়েল কামতে আহিছোঁ দেখুৱাম কিন্তু এতিয়ালৈকে কোনেও সোধা নাই গতিকে ইণ্টাৰ ডিষ্ট্ৰিক্ট যদিও বন্ধ আছে তথাপিতো পৰিস্থিতি দেখি লগা নাই খুব ষ্ট্ৰিক্টলি যে পালন হৈছে
তথাপিও মানুহ রাস্তাত নাই একদম নাই মানুহ নাই আপোনাৰ রাস্তাত কেতিয়া করোনা যায় কেতিয়া খুলে আর মোর কামটো হইছে আপোনাৰ সেলসৰ কাম ঘৰতে বহি থাকি বৰ বেয়া লাগে গটিকে এইবোৰকে কৰি সময় কটাইছো আৰু এবাৰ আপোনালোকে জানে সেলসত কোনোৱাৰ পিছত মানুহে বহি থকা কাম কৰিব নোৱাৰে অনবৰতে ঘূৰি ফুৰিবলৈ বিচাৰে বহুত দিনৰ মূৰত ওলাই আহিলোঁ লং জাৰ্ণিত বেছি দূৰো নহয় 71 কিলোমিটাৰ গুৱাহাটীৰ পৰা নলবাৰীলৈ তথাপিতো মনটো ভাল লাগিছে আপোনাৰ নলবাৰীৰ পৰা আহি আপোনাৰ এতিয়া পিছবেলা হ'ল আপোনাৰ এয়া এতিয়া মাছখিনি অকণমান বাচোঁ এইখিনি আচলতে ইমানেই সৰু নাবাচিলেও হয় কিন্তু মই বাচোঁ নহ'লে তিতা লাগে কি বনাম এই মোৱা মাছেৰে আপোনালোকক জনাম মই এতিয়ালৈকে ভবা নাই কিন্তু এয়া মই বাচিছোঁ বহুত সময় লাগিব আপোনাৰ এইখিনি অলপ থাকিল আৰু গোটেইখিনি নোৱাৰোঁ এইসোপা মানুহো কম গতিকে ইমানসোপা নাখাব এইখিনি ফ্ৰিজত থৈ দিওঁ এইখিনি আপোনাৰ একো আইটেম বনাব নোৱাৰি বেছি সৰু হ'ল মাছকেইটা আপোনাৰ এতিয়া ভাজিব লাগিব এইকেইটা ভাজি পেলাই আৰু খাই দেখুৱাম আৰু দিয়ক আপোনালোকক ঠিক আছে এয়া আপোনাৰ নিমখ হালধি খানি ল'লোঁ দিয়ক এতিয়া এইখিনি আল্টিমেটলি ভাজিলোঁ আৰু ভাজিবলগা হ'ল কাৰণ আপোনালোকে দেখিলে ইমান সৰু সৰু মাছ এইবোৰ দি বনাব নোৱাৰি একো বনাব নোৱাৰি গতিকে এইখিনি ভাজিলোঁ আৰু একদম সাধাৰণ এতিয়া অকণমান খাই চাওঁচোন এয়া ধনিয়া মিহলালোঁ মিহলাই পেলাই খাই চাওঁ অকণমান বেয়া লগা নাই অকণমান তিতা তিতা ভাৱ এটা আছে পেটু গুচাইছোঁ যদিও সোৱাদেই লাগিছে দাইল ভাত ভাজি লগত এইটো খাই ভাল লাগিব পিছে ভাবিছিলোঁ সৰিয়হ দি বনাম চৰচৰি বনাম কিন্তু বেছি সৰু হৈ গ'ল সেইটো কাৰণে নবনালোঁ এদিন বাৰু ডাঙৰ মোৱা মাছ আনি পেলাই আপোনালোকক বনাই খুৱাম বনাই দেখুৱাম থেংক ইউ